नमस्कार आसू टियक सेलेंग रोड शिवगर फल टियक बरा बजार पार हो एस वि आई पा एस वि आई साइड जी सेलेंग जाए सेलेंग रोड सोमा अपना लेफ्ट साइड पा टियक जतियों विद्यालय रोहन बटर्स और तार सम्मुखते आनी खूब धुनिया दुकान आम आज ओपेन हमें गई आसगी आम महिला एन दुकान खुल गई और तारे बड़ धुनिया किसान कम कर निदर्शन देखा से उदाहरण देखा से तार निजर और बहुकी महिला संस्थापन दी है पा गलो किचेन और जी आज मुक्ति हम लोग गई गोटेल तो देखा लिया मुम्मी किचेन और मानी न मुम्मी और दादा नमस्कार मोर नाम लाखी बरबरा गगै मैं टियक पौरसभा सभानेत्री तक अशेष धन्यवाद टियकर मजमजिया थलवा बस्तुए आज माघर विहुर आगन पाखण शुभारम्भ कर दी राइज मुक्ति अशेष अशेष धन्यवाद पर शुभ हक और शुभेच्छा राखी एक बार उन्नति शिखर आम भाई भन्टी दूटा आग मोर सतीर्थ উন্নতি শিখর তোলাটো আমার কারণে একদম গৌরবান্বিত বলি আমি ভাল লাগিছে আসলতে মানে এনেকুৱা হৈছিলে মানে ইমান এনেকুৱা হঠাতে এনেকুৱা ধরনের কাম এটালে আগবাহিব পাৰিম বুলি ভবা নাছিল আসলতে কিন্তু ভগবানে সেইখিনি আশীর্বাদ দিছে আৰু ৰাইজৰ সহযোগিতা পাই খুবেই আনন্দিত খুব ভাল লাগিছে এ উইমেন ফৰ উইমেন এম্পাৱাৰমেণ্ট খুব ধুনীয়া এটো ভাল লাগিছে অসমীয়া মহিলা এনেকুৱা কাম কৰিলে ভাল লাগে মানে দাদা ইমান ধুনীয়াকৈ সহায় কৰি আছে আৰু তেওঁলোকৰ লৰাই ইমান ধুনীয়াকৈ সহায় সহযোগিতা কৰি আছে এটা দেখি খুব ভাল লাগিছে আৰু লগতে ষ্টাফসকল আছে মই তেওঁলোকৰ লগতো কথা পাতিম তো ডিফৰেন্ট ফ্লেভাৰছৰ কেক পাব এটো আছে চকলেট এটা টি টাইম কেক প্রায় দাম 40-50 একদম পুরা মহিলা সকলে ঘরতে বনায় ন সেই বস্তু খুব ভাল লাগিছে মই দেখাম কত কেনে বনায় গোটেখিন দেখাম তিল পিঠা তেওঁলোকে বনাইছে আপোনালোকে 80 টকা পাব মই দেখিছো এইটা হৈছে এয়াছক নারিকল গুড়ের লাড়ু এই তো এটার দাম তো 50 টাকা এটা তোমার 50 রুপিস কে দেখাবো এটা এটা সব এটু কি আছে নারিকল শ্রেণীর লাড়ু ন 50 রুপিস আর তার লগতে এটো আপনা সুজি লাড়ু 50 রুপিস ন আর এফালে নিমকি ন নিমকি তো কত টাকা তেনেকে বিভিন্ন ধরনের জলপানের পর গোটেখিনি আমার তিলর লাড়ু নারিকল লাড়ু গুড়ের লাড়ু গোটেখিনি পাব জলপান সার্ভ করব এনেকা বান বাতিত এনেকা যদি এক বাতি জলপান আপনাদের খাবল হয় গুড় গাখির সব থাকবে হয় প্রায় 50-60 ভিতর হব আর তুমি মানে মার নাম মার নামে খুলেছে হয় এটা কেতিয়া স্টার্ট করলে বাইরে মই আৰম্ভ কৰিছিলোঁ 21 চনৰ 18 অক্টোবৰ তাৰ পাছতে হেতু মই তেতিয়া ক্লাউড কিচেন আছিলে আৰু এতিয়া হে হৈছে কি কাটি বিহু দিনা একে দুবছৰ পাছত সম্পূৰ্ণ 18 অক্টোবৰ 2023ৰ পৰা থলুৱা পিঠা বনাৰ লাগি কাম কৰিছোঁ মানে ভাল লাগে বা বিয়া কাৰণে লাডু লাগে আপোনালোকে সব পাব ফোন নম্বৰটো কৈ দিও 700-297-8334 এইটো নম্বৰ যোগাযোগ কৰি লব আপোনালোকক লাডু লাগিলে পিঠা লাগিলে কেক লাগিলে গোটেইখিনি আপোনালোকে পাব পাৰিব খুব ধুনীয়াকৈ তেওঁলোকে ৰাখিছে আৰু সকলোখিনি আমাৰ অসমীয়া মহিলাই বনাইছে এইকাৰণে খুব ভাল লাগিছে হয় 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 দেখাই দিছ আপোনাৰ নামটো পল্লৱী কাৰ ফলে ইউটিউব চেনেলো আছে নে ফলে ৰেখা হৈ গৈ আৰু জুলি সেতিয়া ৰূপ জুতি আৰু মানকী সেতিয়া আৰু আপোনাৰ দীপা শইকীয়া আপোনাৰ নাম যত বনায় পাকঘর তো দেখাম না পাকঘর কেনকাকে লাগি থাকে দেখাম মানে মুখ হাসি ভাল লাগিছে আজি মানে যেটা ভাবি আছিল মানে এই অনুষ্ঠানটাক আমি অকমান ডাঙর করব লাগিব অসমৰ বিভিন্ন প্রান্তলে নিব লাগিব এতিয়া মোটামুটি মানে যিটো আশা কৰিছিলোঁ সেইটো ফিডবেক ৰাইজৰ পাইছোঁ কাৰণে খুব ভাল লাগিছে আৰু এই গোটেইখিনি আমি যিখিনি কৰিছোঁ মানে এই প্ৰচেষ্টা যিখিনি আছে নেপথ্যত থকাৰ যি আমাৰ মোৰ পিতৃতুল্য মোৰ মাতৃতুল্য
আমাৰ এই খুড়া আৰু খুড়ীৰ ঘৰতে আমি আজি 14 বছৰ আছো খুড়ী আৰু খুড়া না তেওঁলোকৰ আশীৰ্বাদ হদায় আশীৰ্বাদ হদায় আছে আৰু এইটো বিল্ডিংটো এই খুড়াৰে ভৱিষ্যতলৈ আৰু আগবাঢ়ক বেচেৰা ভাগৰি গৈছে বহি আছে আৰু ভণ্টিগৰাকী লগ পাইছে ভণ্টিয়েও নতুনকৈ চেনেল খুলি নামটো কৈ দিয়া নমস্কাৰ মোৰ নাম হৈছে ডিম্পী ফুকন ডিম্পী ফুকন যোৰহাট ব্লগ বুলি আছে যোৰহাট ব্লগ চাব আপোনালোকে সকলোৱে চাব চাব আৰু তেওঁলোকে ইয়াত সাবস্ক্রাইব কৰিব ন সাবস্ক্রাইবটো মেইন হ'ব আছে পিঠা বনা চাপটো কি লাডু পিঠা মানে মাৰিতে বনোৱা চাপ কৈছে তো তেল দিয়া পিঠা না আপো বিহু কাৰণে আছে তো কি কিচেন যদি আহে আপোনালোকে আজি পৰাই বাইদেউকে লগ পাব হয় সদায় আপুনি থাকিব তেওঁ যোগাযোগ কৰিলে হ'ল ফোন নম্বৰ যদি দিয়া আছে যা জলপান গোটেইখিনিৰ কাৰণে যোগাযোগ কৰিব যদি আহি পাই গ'লে দোকানৰ পৰা বাহিৰে বাহিৰে মানে তেওঁলোকৰ মেইন পাকঘৰ দেখিলে ফেলে কি বনাই আছে গুড় পগা আছে এইটো কি বনিব নিমকি বনাব আৰু সুজি লাডু এই বাইদেউ কি বনাব নাৰিকল গৰ লাডু বনাব ন এইফালে বাইদেউ কি লাগিব নিমকি বনাব নিমকি স্পেচিয়েল এফালে নাৰিকল লাডু বনাব আৰু এফালে তিলৰ লাড়ু বনাব বাইদেউ কি বনাব আৰু এটা কথা ন এই বিহু আছে হয়নে এইটো বিহু আছে ডিপি দেখিছো হয়নে এইটো বিহু কাৰণে বিহু আহি আছে তো এইফালে বিহু কাৰণে যা যোগাৰ চলি আছে আৰু এই বিহু এটা গাব ধুনীয়াকে তেওঁলোকে কি হয় ফূৰ্তি ফাৰ্তা কৰি ধুনীয়াকৈ কাম কৰি থাকে চব ইমান ধুনীয়া আৰু মই পৰিৱেশটো দেখাই দিছোঁ এনেকুৱা এনেকুৱা বিহুৰ কাৰণে আপোনালোকে ফোন নম্বৰ যোগাযোগ কৰি ল'ব পাৰে দেই পিঠাৰ পৰা আদি কৰি গোটেইখিনি এয়াই হৈছে মুনমি কিটচেন এয়া মই দেখাই দিছোঁ তেওঁলোকৰ এইখন হৈছে অফিচিয়েল পোষ্টাৰ মুনমি কিটচেন ইয়াতে ফোন নম্বৰ আছেই চব আপোনালোকে এড্ৰেছটো দিয়া আছে বি চি দত্ত পষ্টিয়ক যোৰহাট এটা চুজি এযোৰ পেকেটত 50 টকা লাগে যেনেকৈ বনাই আছে বাইদেউ চব এইফালে পৰা হিচাপ উঠি আছে ধুনীয়াকৈ বিহু আহি আছে বাইদেউহঁতৰ পৰা পূৰা পকা মিঠৈ চুজি চব ল'ব পাৰিব ন আৰু এতিয়া এই বিহু গাবলৈ ৰেডি আৰু এই বাইদেউ নাচিবলৈ ৰেডি গাওক আকৌ আপোনালোকে এই বাইদেউ নাচিব পাৰে অঁ আছে ইমান ধুনীয়াকৈ কৰি থাকে বিহু গাই আছে ধুনীয়াকৈ বিহুৰ কাৰণে লাডু বনাই আছে ধুনীয়া চব সেয়াই আমাৰ অসমীয়া মহিলা কাম কৰাৰ নিদৰ্শন হৈ যাব থেংক ইউ